হে গাইজ, কি খবৰ? সবৰ আশা কৰোঁ ভালে আছে বোলে। অসমৰ নাম্বাৰ ওৱান প্ৰাইভেট জব পৰ্টেললৈ সবকে স্বাগতম কৰিলোঁ। আৰু আজি আমি ভিভ' কোম্পানীৰ ভেকেঞ্চি আৰু ভাল ভাল অৰ্গেনাইজেশ্যন কোম্পানীৰ ভেকেঞ্চি ডিছকাছ কৰিম, য'ত কোনো ধৰণৰ ফিজ দিব নালাগে, কোনো ধৰণৰ কনচালটেঞ্চিছন নোযোৱাকৈ ঘৰ থাকি থাকি আৰামছে আবেদন এপ্লাই কৰিব পাৰিব। সমৰ্থনৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। সদায় নিচিনা খালি গুগলত আহি টাইপ কৰি দিলে হ'ল আমাৰ চেনেলৰ নাম অসম জব ফ্ৰী নেটৱৰ্ক, সেনেকুৱা ৱেবছাইটটো আহি যাব, য'ৰ পৰামৰ্শত আপোনাৰ চাকৰিবোৰ আপডেট দিওঁ আৰু আপুনি নিজে সেই ৱেবছাইটটো ভিজিট কৰি চাকৰিবোৰ চাব পাৰিব, আবেদন কৰিব পাৰিব। আজি আপোনালোকৰ আহিছে ভিভ' মোবাইল কোম্পানী আৰু ভাল ভাল অৰ্গেনাইজেশ্যন প্ৰাইভেট কোম্পানী ভালেমান ভেকেঞ্চি আজিও আছে। ভিডিঅ'টো শেষলৈ চাওক যাতে ভালদৰে বস্তুখিনি বুজি পায়। আৰু ভিডিঅ'টো ষ্টাৰ্ট হোৱাৰ আগতে যদি যোৱাকালি ভিডিঅ'টো চোৱা নাই, চাব পাৰে। বন্ধন বেংকৰ ৱাকিং ইণ্টাৰভিউ আছে আপোনালোকৰ 17 জুনত আছে, চাগে চাই ল'ব পাৰে যদি ইণ্টাৰেষ্টেড হয়। আৰু আসাম প্ৰাইভেট জব জুন মাহৰ গ্ৰেড 3 গ্ৰেড 4 ছিকিউৰিটি গাৰ্ড, ৱাৰ্ড বয়, টিচাৰ, একাউণ্টেণ্ট, ক্লাৰ্ক, 10 পাছ, পিছত আপোনালোকৰ 12 পাছ, এনেকুৱা ধৰণৰ ভেকেঞ্চি আছে। পাতঞ্জলী কোম্পানী ভেকেঞ্চি চলি আছে, জিঅ' ষ্ট'ৰ, ৰিলায়েন্স জিঅ'ৰ, বন্ধন বেংকৰ আৰু এটা ভেকেঞ্চি শিলচৰৰ চলি আছে, শ্বপিং মলৰ ভেকেঞ্চি 10 পাছ 8 পাছৰ ভেকেঞ্চি, বহুত ভেকেঞ্চি তাত আহিয়ে থাকে। সেইকাৰণে যাতে ভিডিঅ'বোৰ ৰেগুলাৰ চায়, যাতে ৰেগুলাৰ ৰেগুলাৰ পাই থাকে। আজি আপোনালোকৰ আহিছে ভিভ' মোবাইল কোম্পানী 8 ঘণ্টা ডিউটি হ'ব, অসমতে আছে, গোটেইকেইটা ভেকেঞ্চি চেলাৰী 16,000+ পাব আৰু অসমৰে গোটেইকেইটা প্ৰাইভেট চাকৰি হয়। প্ৰথম ভেকেঞ্চি আপোনালোকৰ এখন প্ৰাইভেট লিমিটেড কোম্পানীৰ পৰা আহিছে, চকী গেট চাংচাৰীৰ পৰা ভেকেঞ্চি, মেকানিক আৰু ইলেক্ট্ৰিচিয়ানৰ ভেকেঞ্চি। ইণ্টাৰেষ্টেড যদি হয় কণ্টেক্ট নাম্বাৰ ইমেইল আই ডি দি আছে, 8 দিনৰ ভিতৰত কণ্টেক্ট কৰি ল'ব পাৰে। নেক্সট ভেকেঞ্চি ভিভ' মোবাইল কোম্পানীৰ ভেকেঞ্চি, প্ৰথম ভেকেঞ্চি আপোনালোকৰ আহিছে একাউণ্ট এক্সিকিউটিভৰ ভেকেঞ্চি। এইটো কাৰণে আপোনালোকৰ বুক ক্লজিং ফৰ কেছ, ডেইলি মান্থলি কেছ, বাজেটিং, এইবোৰ নলেজ হ'ব লাগিব। ৰেছপনচিবল হ'ব লাগিব ডেইলি কেছ ৰিপৰ্ট, তাৰপিছত ৰেছপনচিবল হ'ব লাগিব কেছ বুক একাউণ্টিং ফৰ বট ছিষ্টেম আৰু হাৰ্ড কপি, আৰু প্ৰপাৰ পে'মেণ্ট অফ বিল অন টাইম। ৰেছপনচিবল হ'ব লাগিব চেকিং অফ ব্ৰেণ্ডিং, ইভেণ্ট মিট আৰু হোটেল বিলছৰ, কেছ ফ্ল' ষ্টেটমেণ্ট মেইনটেইন কৰিব লাগিব। এইবোৰ বস্তুখিনি পঢ়ি ল'ব, গোটেই ডিটেইলছ দিয়াই আছে, পঢ়িলে আবেদন কৰিব পাৰে যদি ইণ্টাৰেষ্টেড হয়। কোৱালিফিকেশ্যন বিচৰা হৈছে বিকম পাছ, গুৱাহাটীত পষ্টিং হ'ব, মেল কেণ্ডিডেটক বেছি প্ৰেফাৰেঞ্চ দিয়াব ফিমেল কেণ্ডিডেটতকৈ। চ' গোটেই ডিটেইলছ দি আছে, সেইমতে আবেদন কৰিলে হ'ল। আৰু নেক্সট ভেকেঞ্চি ভিভ' মোবাইল কোম্পানীৰ পৰা আহিছে ছাৰ্ভিছ ইঞ্জিনিয়াৰ ভেকেঞ্চি, এইটো মংগলদৈৰ পৰা আহিছে, মেল কেণ্ডিডেটক বেছি প্ৰেফাৰেঞ্চ দিয়াব। এইটো কাৰণে আপোনালোকৰ ইঞ্জিনিয়াৰিং ডিপ্ল'মা বা গ্ৰেজুৱেশ্যন বা টেকনিকেল ডিপ্ল'মা হ'ব লাগিব, এডিশ্যনেল কোৱালিফিকেশ্যন যদি আছে উইল বি প্লাছ এডভান্টেজেছ, এটা এডভান্টেজেছ দিয়া হ'ব। ডায়েগনোজ কৰিব লাগিব আৰু ট্ৰাভেল শ্বুট কৰিব লাগিব, কাষ্টমাৰ টেকনিকেল প্ৰব্লেম কিছুমান যদি আছে এইবোৰ গোটেইখিনি চাব লাগিব, ৰিজল্ভ কৰিব লাগিব ইণ্টাৰনেল টেকনিকেল ইছ্যু ইন ছফ্টৱেৰ, পাৰ্টিচিপেট কৰিব লাগিব ইন ট্ৰেইনিং কাষ্টমাৰ, হেণ্ডলিং কাষ্টমাৰ কমপ্লেইন। চ' এইখিনি বস্তুখিনি পঢ়ি ল'ব, ৰোল আৰু ৰেছপনচিবিলিটি বস্তুখিনি ভালদৰে দিয়া আছে, এম এছ অফিচ, এক্সেল ৱৰ্ড এইবোৰ জানিব লাগিব। ইণ্টাৰেষ্টেড যদি হয় 7 দিনৰ ভিতৰত আবেদন কৰিব পাৰে। আৰু কোনটো পোষ্ট এপ্লাই কৰিছে, যিহেতু দুটা পোষ্ট আছে, সেইটো মেনশ্যন কৰি দিব, একদম নাপাহৰিব, ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব আৰু অলপমান আপোনাৰ বিষয়ে লিখি ইমেইলটো পঠাই দিব পাৰে। পিছলৈ যদি শ্বৰ্ট লিষ্ট কৰা হয় নিশ্চয় ইণ্টাৰভিউ কাৰণে মাতিব। এনে ভেকেঞ্চি বৰাক ভেলীৰ পৰা আহিছে, হাইলাকান্দিৰ পৰা ভেকেঞ্চি, স্প্ৰিং ভেলী চেণ্ট্ৰেল স্কুলৰ পৰা ভেকেঞ্চি, টিচাৰ ভেকেঞ্চি টি জি ডি মেথছৰ কাৰণে, এইটো কাৰণে বি এছ চি বা এম এছ চি উইথ মেথছ প্ৰেফাৰেঞ্চ দিব যাৰ বি এড আৰু ডি এল আছে, টি জি ডি ছ'চিয়েল ছায়েন্সৰ কাৰণে, বি এ এম এ হিষ্ট্ৰী, পলিটিকেল ছায়েন্স, জগ্ৰাফী, ইকনমিক্স প্ৰেফাৰেঞ্চ দিব যদি বি এড আৰু ডি এল আছে, কম্পিউটাৰ টিচাৰৰ কাৰণে বি চি এ বা বি এছ চি আই টি আৰু গ্ৰেজুৱেশ্যন উইথ মেথছ আৰু ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন। ইণ্টাৰেষ্ট যদি হয় প্ৰিন্সিপালক আপোনালোকৰ নিজৰ ৰিজিউমেখন ছাবমিট দিব পাৰে বা ইমেইল আই ডিও দি আছে, 8 দিনৰ ভিতৰত আবেদনখিনি কৰি ল'ব পাৰে। নে ভেকেঞ্চি আপোনালোকৰ আহিছে এটা লিডিং কনষ্ট্ৰাকশ্যন কোম্পানীৰ ভেকেঞ্চিৰ, প্ৰজেক্ট মেনেজাৰ, বি এছ চিভিল আৰু 15 বছৰ অভিজ্ঞতা লাগিব, হাইৱে ৱৰ্কত কাম কৰা, চিনিয়ৰ একাউণ্টেণ্ট, বিকম পাছ, টেলি নলেজ আৰু 15 বছৰ অভিজ্ঞতা লাগিব, কে চি আৰ, বি এ, বিকম 7 বছৰ অভিজ্ঞতা লাগিব। যদি ইণ্টাৰেষ্টেড হয় 15 দিনৰ ভিতৰত আপোনালোকৰ পাছপোৰ্ট ছাইজ ফটোকপি, চিভি বা বায়'ডাটাখন আৰু জেৰক্স কপি অফ অল টেষ্টিমনিয়েল বা ডকুমেণ্টৰ সৈতে এইটো ইমেইলত পঠাই দিব পাৰে। সেইমত পিছত যদি শ্বৰ্ট লিষ্ট কৰা হয় নিশ্চয় ইণ্টাৰভিউ কাৰণে মাতিব। আৰু যিহেতু এইটো কোম্পানীত বেছিভাগে আপোনালোকৰ 10 বছৰ প্লাছ অভিজ্ঞতা বিচৰা হৈছে, চ' চেলাৰিও সেনেকুৱা পাব, 40,000-50,000 এনেকুৱা ধৰণৰ চেলাৰি পাব। চ' ভালেমান চেলাৰি পাব, মই চব ভিডিঅ' আপোনাক কওঁয়ে, যিমান বেছি এক্সপিৰিয়েঞ্চ বিচাৰে সিমানে ভাল এটা চেলাৰি পাব। এতিয়া সাধ্যতে কিবা এটাত সোমাই ল'লে হ'ল, অভিজ্ঞতা যেতিয়া হ'ব চেলাৰি ভাল পাই থাকিব। নে ভেকেঞ্চি এটা টু হুইলাৰ ব্ৰেণ্ডৰ পৰা আহিছে, ৰেপুটেড আৰু চেলছ আৰু নেটৱৰ্ক মেনেজাৰ, চেল একাউণ্ট এক্সিকিউটিভ, একাউণ্টেণ্ট, ছাৰ্ভিছ এডভাইজাৰ, ছাৰ্ভিছ টেকনিচিয়ানৰ ভেকেঞ্চি। এইকেইটাৰ কাৰণে গ্ৰেজুৱেশ্যন হ'লে হ'ল আৰু বাকীকেইটাৰ কাৰণে আই টি আই কৰা হ'লে হ'ল। কোনো ধৰণে ফিজ দিব নালাগে, হোৱাটছএপ নাম্বাৰ দি আছে, 8 দিনৰ ভিতৰত আবেদন কৰিব পাৰে। আৰু একাউণ্টেণ্টৰ কাৰণে বিকম পাছ যদি হৈ আছে,
প্ৰেফাৰেন্স দিয়া হ'ব নে ভেকেন্স আপোনাৰ আহিছে এখন স্কুলৰ পৰা ভেকেন্সি নৰ্মেলৰ পৰা লিটিল ষ্টাৰ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল আৰু টিচাৰৰ ভেকেন্সি ছ'চিয়লজি আৰু ইংলিছ বি এ এম এ কৰা হৈ আছে যদি হৈ যাব 12,000 to 20,000 চেলাৰী কণ্টেক্ট নাম্বাৰ ইমেইল দিয়া আছে আঠজনৰ ভিতৰত আবেদন কৰিব পাৰে এনে ভেকেন্সি গুৱাহাটী বেষ্ট কোম্পানীৰ পৰা আহিছে আপোনালোকৰ অভিজ্ঞতা থকা মেনেজেৰিয়েল পষ্টৰ কাৰণে আপোনালোকৰ আহিছে কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন আৰু 1 to 2 years এটা অভিজ্ঞতা লাগিব কোনো ফিজ দিব নালাগে ইণ্টাৰেষ্ট যদি হয় আঠজনৰ ভিতৰত আবেদন কৰিব পাৰে আৰু যিমানবোৰ জব পইণ্টৰ চেনেলত দেখাওঁ ক'তো 1 টকাও দিব নালাগে কেতিয়াবা কনচালটেঞ্চি আহি যাব পাৰে যিহেতু বহুত জব আমাৰ ইমেইলত আহি থাকে আৰু কিছুমান আমি নিজেও কালেক্ট কৰোঁ কেতিয়াবা 1-2 আহি যাব পাৰে কনচালটেঞ্চিৰ ভেকেঞ্চি সেইটো কাৰণে ক'তো ফিজ দিব নালাগে যোনবোৰ জবত ফিজ খুজিব সেইটো কনচালটেঞ্চি হয় 100% সেইটো কাৰণে ফিজ য'ত য'ত নোখোজে তাতে এপ্লাই কৰি গ'লে হ'ল আৰু ইণ্টাৰভিউ সেনেকৈ মাতা হয় নে ভেকেঞ্চি আপোনালোকৰ আহিছে কম্পিউটাৰ হাৰ্ডৱেৰ আৰু নেটৱৰ্কিং ছাৰ্ভিচ ইঞ্জিনিয়াৰ ভেকেঞ্চি কণ্টেক্ট নাম্বাৰ দি আছে 7 জুনৰ ভিতৰত আবেদন কৰিব পাৰে নে ভেকেঞ্চি আপোনালোকৰ ডিজিটেল মাৰ্কেটিং ষ্টাফৰ ভেকেঞ্চি গুৱাহাটী বেষ্ট কোম্পানীৰ পৰা গ্ৰেজুৱেশ্যন আৰু 1 to 2 years আপোনাৰ অভিজ্ঞতা লাগিব কোনো ফিজ দিব নালাগে ইণ্টাৰেষ্টেড হয় 8 জুনৰ ভিতৰত আবেদন কৰিব পাৰে নে ভেকেঞ্চি প্ৰিমিয়াম সংস্থাৰ পৰা ভেকেঞ্চি আপোনালোকৰ আহিছে 104ৰ পৰা কাউন্সিলিং অফিচাৰ 1 year অভিজ্ঞতা বা ফ্ৰেছাৰ্ছ উইথ গুড কমিউনিকেশ্যন স্কিল কেন অলছ এপ্লাই বেংগলী বা এছএমএছ জানিব লাগিব MSW MA psychology, MA sociology, D pharma, B pharma, any paramedic background hole hoi jabo 15,000 to 20,000 salary pabo Guwahati location r karone email id di ase 8 junor bhitor abedan koribo pare ne vacancy Monjushri innovation private limited North Guwahati par vacancy dispatch aru packaging r karone officer r vacancy graduation kora hole BCom kora hoy ase preference debo 1 to 2 year apna obhiggota labo MS office janibo labo excel aru tele আৰু এইটো এটা পেকেজিং কোম্পানী হয় ইণ্টাৰেষ্টেড হয় ইমেইল আই ডি দি আছে দুটা ইমেইলতো নিজৰ ৰিভিউ পঠাই দিব পাৰে আৰু লিংকো দি আছে ফৰ্ম এখন আহি যাব সেই ফৰ্মখন ফিল আপ কৰি এপ্লাই কৰিব পাৰে 7 জুনৰ ভিতৰত নে ভেকেঞ্চি মে ফেয়াৰ স্প্ৰিং ভেলী ৰিচৰ্ট গুৱাহাটীৰ পৰা ভেকেঞ্চি সোণাৰপুৰৰ পৰা আৰু ফ্ৰণ্ট অফিচ মেনেজাৰ গেষ্ট ৰিলেশ্যনছ এক্সিকিউটিভ চেলছ মেনেজাৰ এছিষ্টেণ্ট মেনেজাৰ বেকিউ চেলছ তাৰপিছত এক্সিকিউটিভ বেকিউ চেল ছিকিউৰিটি এক্সিকিউটিভ ছিকিউৰিটি ছুপাৰভাইজাৰ ছুপাৰভাইজাৰ ৰিডিং ৰিচিভিং তাৰপিছত এক্সিকিউটিভ ছুপাৰভাইজাৰ ডেস্ক এছ কে ছুপাৰভাইজাৰ ইউনিফৰ্ম আৰু লিনিয়ন ছুপাৰভাইজাৰ লণ্ড্ৰী ছুপাৰভাইজাৰ ইলেক্ট্ৰিচিয়ান আৰু ছুপাৰভাইজাৰ ইলেক্ট্ৰিচিয়ান ইলেক্ট্ৰিচিয়ান এইকেইটাৰ কাৰণে মেক্সিমামত গ্ৰেজুৱেশ্যন আৰু হোটেল মেনেজমেণ্ট হ'লে হৈ যাব লাগে য'ত অলপমান লাইনৰ লাইন ফিল্ডৰ জব আছে যেনেকৈ ইলেক্ট্ৰিচিয়ান হওক এইবোৰত আপোনালোকৰ আই টি এ বা বিটেক ইন ইলেক্ট্ৰিকেল হ'লেও হৈ যাব ইণ্টাৰেষ্টেড হয় ইমেইল আই ডি দি আছে 7 জুনৰ ভিতৰত আবেদন কৰিব পাৰে ছফিন আজিলে মানে যদি ভিডিঅ'টো চাই ভাল ভিডিঅ'টো লাইক কৰি দিব আপোনালোকৰ ফ্ৰেণ্ডৰ সৈতে বন্ধু বান্ধৱৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি একদম নাপৰিব যাতে সিহঁতৰ এটা হেল্প হৈ যায় আজিলৈ মানে আগলৈ ভিডিঅ'বোৰ চাই থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যাতে আগলৈ এনেকুৱা ভাল জবাবোৰ পাই থাকে।